आमार सौरजगत आठटा ग्रह और एटा सूर्य यारे एटा ग्रह पृथ्वी जो आमी बास करूँ। हयतो मोर दरे आपनालोक बहुते सरुते आमार सौरजगतत 9टा ग्रह थका बुलिहे पढ़िछिल जो 9 नम्बर ग्रहटो आछिल प्लुटो। किन्तु 2006 सनत इंटरनेशनल एस्ट्रोनॉमिकल यूनियन चमुक आईयूए यार 26 नम्बर साधारण अधिवेशनत प्लुटोक एटा ड्रप प्लेनेट बुलि घोषणा करे आर तितियार पराय आमी आमार सौरजगतखन 8टा ग्रहर एटा परियाल बुलि कओ। हठात प्लुटोर लगत एनेकुवा कि हल जे याक एटा ड्रप प्लेनेट बुलि घोषणा करा हल। बंधुकल मैं हृदय और आज आलोचना करिम प्लुटोर এই যাত্রার বিষয়ে। 1977 চনত নাসায়ে লঞ্চ কৰিছিল ভয়েজাৰ স্পেচক্ৰাফ্ট। প্ৰথমে লঞ্চ কৰা হৈছিল ভয়েজাৰ 2 আৰু তাৰ কিছুদিন পিছতে লঞ্চ কৰা হৈছিল ভয়েজাৰ 1, যাৰ সহায়ত আমি আমাৰ সৌৰজগতৰ গ্ৰহবোৰৰ বিষয়ে অধিক জানিবলৈ সক্ষম হৈছিলোঁ। নাসাৰ এই ভয়েজার মিছনতো প্লুটো रही गल। आमी प्लुटोर विषय भालदरे जानिबोलै सक्षम हल। मनोकल प्लुटो आविष्कार होइसिल 1930 सनत और आविष्कार करिसिल आमेरिकार ज्योतिर्विद क्लाइड टम्बगे, जाक आगोलै आमार सौरजगतर 9 नम्बर ग्रह बुलि घोषणा करा होइसिल। हेइ समयत यार आकार आमार बुध ग्रहतकै डांगर बुलि भबा होइसिल। प्लुटो आमार सौरजगतर आन ग्रहर दरे नहय, इ एटा सरु बरफर पिंड जार भूपृष्ठर उष्णता प्राय -225 डिग्री सेलसियास। यार कक्षपथ आन ग्रहर दरे नहय, यार कक्षपथ एक्सट्रीमली इलेक्ट्रिकल माने आटाइतकै डिम्बकार और इ आमार सूर्यक 17 डिग्री कोण करी परिभ्रमण करे। प्लुटोए सूर्यर चारियोफाले एपाक घुरिबोलै 248 बछर समय लागे। मनोकल इउरेनासर आविष्काৰৰ पिছত বৈজ্ঞানিকসকলে মন কৰিছিল যে ইউৰেনাছৰ কক্ষপথক কোনো গ্ৰহয়ে অসুবিধা দি আছে। ইয়াৰ ওপৰত অধ্যয়ন কৰিয়ে ফৰাচী গণিতজ্ঞ উৰভান লে ভেৰিয়েৰে গণনা কৰি নেপচুন গ্ৰহৰ প্ৰেডিকচন কৰিছিল। यारे किसुदिन पिछते आविष्कार होइसिल नेपचुन ग्रह। किन्तु नेपचुनक देखार पाछतो वैज्ञानिकসকলে बुझिब पारिছিল जे केवल नेपचुने ইউৰেনাছৰ কক্ষপথক असुविधा सृष्टि करिब পৰা नासिल। यार आৰত আছিল अन्य कोनो ग्रह बा पिण्ड। हेइखे 1906 सनत आमेरिकार गणितज्ञ পাৰ্চিভেল লোৱেলে अन्य এক प्रोजेक्ट आरम्भ करिले, द चार्ज ऑफ ए पॉसिबल 9th प्लेनेट, जार नाम दिया हल प्लेनेट एक्स। 1905 सनते लोएलर ए गवेषणार लोएले गम नोपोवाकै प्लुटोर किछु अस्पष्ट फोटो संग्रह होइसिल, किन्तु हेइ समयत कोनेओ यार ओपरत गुरुत्व दिया नासिल। किछु आईनी कारणत ए प्रोजेक्ट बंध कर दिया हल। किन्तु 1929 सनत ए प्रोजेक्ट पुनर आरम्भ करा हल और प्लेनेट एक्सक विचारि उलियार दायित्व दिया हल क्लाइड टम्बग। प्राय एक बछरर कठिन परिश्रम पाছত 18 फेब्रुआरी 1930 सनत क्लाइड टम्बगे विचारि उलियाइसिल प्लुटोक। आविष्काৰৰ पाछते प्लुटो जनप्रिय হৈ উঠিল और आमार सौरजगतर 9 नम्बर ग्रहर स्थान दखल करिले। प्लुटोर आविष्कारोर समयत भबा होइसिल जे इ आमार पृथिवीर समान आकारोर एटी ग्रह, किन्तु अधिक अध्ययनर पाছত पोहरলৈ আহিल जे प्लुटोक লৈ आरम्भणित কৰা गणना इमान सठिक नासिल। अध्ययনৰ জৰিয়তে আমি বুজিবলৈ সক্ষম হলো যে প্লুটোৰ ভৰ বহু কম, লগতে ইয়াৰ আকাৰো আমাৰ পৃথিৱীৰ তুলনাত বহুতেই সৰু। 1978 চনত যেতিয়া প্লুটোৰ উপগ্ৰহ চেৰনৰ আৱিষ্কাৰ হ'ল, তেতিয়া আমি প্লুটোৰ ভৰৰ বিষয়ে অধিক সঠিককৈ জানিবলৈ সক্ষম হ'লো। আচলতে প্লুটোৰ ভৰ আমাৰ পৃথিৱীৰ ভৰৰ মাত্ৰ 0.2%হে সমান। প্লুটোৰ আকাৰ অধিক সৰু। ইয়াৰ আকাৰ ইমান সৰু হোৱাৰ বাবে বৈজ্ঞানিকসকলে বুজিব পাৰিলে যে ইয়াৰ মাধ্যাকৰ্ষণিক শক্তিয়ে কোনো ধৰণে ইউৰেনাছৰ কক্ষপথত অসুবিধা সৃষ্টি কৰিব নোৱাৰে। সেয়েহে ইয়াক লয়েলৰ সেই প্লেনেট এক্সৰ পৰা নোহোৱা কৰা হ'ল। এক গুৰুত্বপূৰ্ণ কথা এয়া যে ইউৰেনাছৰ কক্ষপথত অসুবিধাৰ সৃষ্টি কৰা সেই প্লেনেট এক্স আমি এতিয়াও বিচাৰি উলিয়াব পৰা নাই। কিন্তু এতিয়াও আমাৰ হাতত প্লুটোৰ কোনো স্পষ্ট ছবি নাছিল। সেয়েহে বৈজ্ঞানিকসকলে ইয়াৰ বিষয়ে জানিবলৈ অধিক ইচ্ছুক হ'ল। কিন্তু প্লুটোৰ বিষয়ে অধিক স্পষ্টকৈ চাবলৈ আৰু ইয়াক অধিক ভালদৰে বুজিবলৈ আমি প্ৰায় 7.5 অৰব কিলোমিটাৰ দূৰলৈ যাব লাগিব। লগতে এই যাত্ৰাৰ গণনা হ'ব লাগিব সঠিক, নহ'লে প্লুটোক জানিবলৈ আৰু বুজিবলৈ পঠোৱা যিকোনো যান বিপথে পৰিচালিত হ'ব আৰু এই মিছন ফেইল হৈ যাব। 19 জানুৱাৰী 2006 নাছাই প্লুটোলৈ পঠিয়ালে নিজৰ নিউ হৰাইজন স্পেচক্ৰাফ্ট, যিখনে প্ৰায় 9 বছৰ 5 মাহৰ দীঘলীয়া যাত্ৰাৰ অন্তত 2015 চনত প্লুটোৰ নিচেই ওচৰত গৈ পাইছে। নিউ হৰাইজন এখন বিশেষ যান আছে, যাৰ দ্বাৰা আমি প্লুটো আৰু কুইপাৰ বেল্টৰ অধ্যয়ন কৰিবলৈ সক্ষম হৈছিলোঁ। এই বিশেষ যানখনে ইমান দূৰ অতিক্ৰম কৰিবৰ বাবে সহায় লৈছিল আমাৰ সৌৰজগতৰ বৃহস্পতি গ্ৰহৰ। হয়, জুপিটাৰৰ ফ্লাইভাৰ বাবে এই যানখনে বৃহস্পতিৰ এক গ্ৰেভিটেশ্যনেল শ্লিংশ্বট, সহজভাৱে মাধ্যাকৰ্ষণিক ঠেলা পাইছিল, যাৰ বাবে এই যানখনৰ গতি প্ৰায় 20% অধিক বাঢ়ি গৈছিল। আৰু 15 জানুৱাৰী 2015 দিনাখনে নিউ হৰাইজনে নিজৰ লক্ষ্য প্লুটোৰ নিচেই ওচৰকৈ পাইছিল আৰু আমাক ইয়াৰ বিষয়ে অধিক অধ্যয়ন কৰাত সহায় কৰিছিল। প্লুটোৰ বিষয়ে বহুত তথ্য যোগান ধৰাৰ পাছত নিউ হৰাইজন নামৰ এই যানখন আগবাঢ়িছিল কুইপাৰ বেল্টৰ তথ্যৰ সন্ধান আৰু এতিয়াও আমাক আমাৰ অধ্যয়নত সহায় কৰি আছে। নিউ হৰাইজন নামৰ এই যানখনৰ লগত জড়িত এটা ইণ্টাৰেষ্টিং কথা এয়া যে এই যানখনৰ লগত পঠোৱা হৈছিল প্লুটোৰ আৱিষ্কাৰক ক্লাইড টমবঙৰ অস্থি। যিজন ক্লাইড টমবঙে প্লুটোৰ আৱিষ্কাৰ কৰিছিল, তেওঁৰ অস্থি নিউ হৰাইজন নামৰ এই যানখনৰ সহায়ত প্লুটোলৈ পঠিয়াই বিজ্ঞান সমাজে এই মহান বিজ্ঞানীজনক শ্ৰদ্ধাঞ্জলি জনাইছিল। 2005 চনতে অন্য এক গ্ৰহৰ আৱিষ্কাৰ হৈছিল, যিয়ে আমাৰ দৰেই সূৰ্যৰ চাৰিওফালে পৰিভ্ৰমণ কৰে, যাৰ আকাৰ আৰু ভৰ প্লুটোতকৈ 27% বেছি আছিল, যাৰ নাম ৰখা হৈছিলে প্লেনেট এৰিজ। এই নতুন গ্ৰহটোৰ আৱিষ্কাৰৰ পাছত ইণ্টাৰনেশ্যনেল এষ্ট্ৰনমিকেল ইউনিয়নে গ্ৰহৰ সংজ্ঞা নতুনকৈ নিৰূপণ কৰিবলৈ বাধ্য হ'ল আৰু 2006 চনত বহা ইয়াৰ 26 নম্বৰ সাধাৰণ অধিৱেশনত এটা পিণ্ডক গ্ৰহ আখ্যা দিয়াৰ বাবে কিছু নতুন চৰ্ত বান্ধি দিলে, যাৰ দ্বাৰা কোৱা হ'ল যে এটা পিণ্ড তেতিয়াহে গ্ৰহ আখ্যা দিয়া হ'ব যেতিয়া 1 নম্বৰ ই সূৰ্যৰ পৰিভ্ৰমণ কৰিব, 2 নম্বৰ ইয়াৰ নিম্নতম ভৰ থকা দৰকাৰ যাতে ইয়াৰ আকৃতি গোলাকাৰ হৈ থাকিব পাৰে। এই দুয়োটা চৰ্ত প্লুটোৱে মানি চলিছিল, কিন্তু 3 নম্বৰ চৰ্ত, যিটো এটা নতুন চৰ্ত আছিল, সেইটো হ'ল যে গ্ৰহে নিজৰ আশ পাশ মানে কক্ষপথ চাফ চিকুণ কৰি ৰাখিব লাগিব। মানে গ্ৰহ এটাৰ আশে পাশে যদি কোনো সৰু পিণ্ড থাকে, এই পিণ্ডবোৰে হয়তো ইয়াক উপগ্ৰহৰ দৰে পৰিভ্ৰমণ কৰিব লাগিব, নহ'লে গ্ৰহটোত খুন্দা মাৰি ইয়াৰ ভূপৃষ্ঠৰ লগত বিলীন হৈ যাব লাগিব। কিন্তু এই চৰ্তটো প্লুটোৱে মানি নচলে আৰু এই কাৰণে প্লুটোক গ্ৰহৰ এক নতুন শ্ৰেণী ড্ৰপ প্লেনেটলৈকে পৰিৱৰ্তিত কৰা হ'ল। 2006 চনৰ ইণ্টাৰনেশ্যনেল এষ্ট্ৰনমিকেল ইউনিয়নৰ এই অধিৱেশনত প্লুটোক ড্ৰপ প্লেনেট বুলি ঘোষণা কৰা হ'ল। आपनालोकर ज्ञातार्थे जनाय थाओ जे प्लुटोर बाहिरेओ आमार सौरजगतत इरिस 2007 OR 10 हाउमिया आरो मेकमेक नाমৰ आन चारिटा ड्रप प्लेनेट आछे आरो এই গতি কেইটাই আমাৰ পৃথিৱীৰ দৰে সূৰ্যক পৰিক্ৰমণ কৰি আছে। আমি আমাৰ সৌৰজগতখনৰ বিষয়ে এতিয়াও বহু কথা জানিবলৈ আছে। ইউৰেনাছ গ্ৰহৰ কক্ষপথত অসুবিধা সৃষ্টি কৰা সেই প্লেনেট এক্স আমি এতিয়াও বিচাৰি পোৱা নাই। নিউ হৰাইজনৰ এই যাত্ৰা এতিয়াও শেষ হোৱা নাই। হয়তো কোনোবা দিনা আমি আকৌ আমাৰ সৌৰজগতত এটা নতুন গ্ৰহ বিচাৰি